নমস্কাৰ, আপুনি চাই আছে দ্ৰুত সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। আজি মহাষ্টমী, একেদিনাই এইবাৰ অনুষ্ঠিত হৈছে মহানৱমীৰ পূজা। দুৰ্গতিনাশিনী দেৱী দুৰ্গাৰ বন্দনাৰী মুখৰ ৰাজ্য, পুৱাৰে পৰা শক্তিপীঠ, দেৱালয়, পূজা মণ্ডপত ভিৰ কৰিছে এই অগণন ভক্তই। প্ৰান্তে প্ৰান্তে পৰম্পৰা ৰক্ষা কৰি বলি বিধানৰ আয়োজন। শাৰদোৎসৱক লৈ উজনি নামনিত পাৰা পাৰ হিনুচা আনন্দৰ লহৰ। শাৰদীয় দুৰ্গোৎসৱৰ আনন্দ ম্লান কৰিছে প্ৰতিকূল বতৰে। নৱমীৰ পুৱাও ৰাজ্যৰ আকাশ চানি ধৰে কলীয়া ডাৱৰে। বিয়লিলৈও বৰষুণ হোৱাৰ আগজাননী বতৰ বিজ্ঞান বিভাগৰ। বতৰ বেয়া যদিও পুৱাৰে পৰা পূজা মণ্ডপসমূহত ভক্তৰ ব্যাপক ভিৰ। অন্তঃকণ্ডলত বিধ্বস্ত কংগ্ৰেছত চৰম অনুশাসনহীনতা। হোজাই নীলবাগানত কংগ্ৰেছৰ দুই ফৈদৰ মাজত প্ৰচণ্ড মাৰপিট। বিৰোধী দলপতি দেৱব্ৰত শইকীয়া, ৰকিবুল হুছেইনৰ উপস্থিতিতে উদণ্ড কংগ্ৰেছীৰ অতপালি। পৰিস্থিতি বিষম দেখি ঘটনাস্থলী ত্যাগ প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বৰ। দুৰ্গোৎসৱৰ উৎসাহৰ মাজতে দেৰগাঁৱত নিশা ভয়ংকৰ দুৰ্ঘটনা। ৰাষ্ট্ৰীয় ঘাইপথৰ ডিভাইডাৰত খুন্দিয়াই থিতাতে নিহত দুই বাইক আৰোহী। ঘটনাক লৈ অঞ্চলটোত পৰিছে শোকৰ ছাঁ। বাক্সাৰ ফতেমাবাদ চাহ বাগিচাত প্ৰতিবাদক লৈ উত্তেজনা। প্ৰতিবাদকাৰী চাহ শ্ৰমিকক নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীৰ লাঠিচালনা। আৰক্ষীৰ লাঠিচালনাত আহত কেইবাজনো চাহ শ্ৰমিক। 20% বোনাছৰ দাবীত সাব্যস্ত কৰিছিল প্ৰতিবাদ। আহত কেইবাজনো শ্ৰমিকক ভৰ্তি কৰোৱা হয় চিকিৎসালয়ত। প্ৰতিবাদকাৰীৰ ওপৰত আৰক্ষীৰ লাঠিচালনাক লৈ বাক্সাৰ ফতেমাবাদ চাহ বাগিচাত প্ৰতিক্ৰিয়া। প্ৰতিবাদকাৰীসকলে বাগিচা পৰিচালকৰ কাৰ্যালয়ৰ গেটত অৱস্থান কৰি সাব্যস্ত কৰিছিল প্ৰতিবাদ। বাক্সা জিলা আৰক্ষী অধীক্ষকৰ নেতৃত্বত প্ৰতিবাদস্থলীত উপস্থিত আছিল আৰক্ষী আৰু CRPFৰ দল। 2024 বৰ্ষৰ সাহিত্যৰ নবেল বঁটা ঘোষণা। দক্ষিণ কোৰিয়াৰ হান কাঙলৈ সাহিত্যৰ নবেল। কাব্যিক গদ্যৰে ইতিহাসৰ পটভূমিত মানৱ জীৱনৰ ক্ষণ ভংগুৰতাক জীৱন্ত ৰূপ তুলি ধৰাৰ বাবে হান কাঙলৈ সাহিত্যৰ নবেল। মুম্বাই ৱৰ্লিত প্ৰখ্যাত উদ্যোগপতি ৰতন টাটাৰ শেষকৃত্য। প্ৰাৰ্থীৰ ৰীতি নীতি অনুসৰি সম্পন্ন হ'ল শেষকৃত্য। শেষকৃত্য অনুষ্ঠানত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ অধ্যক্ষ মুকেশ আম্বানীৰ লগতে উপস্থিত থাকে বহুসংখ্যক শুভাকাংক্ষী। অসমলৈ উদ্যোগ খণ্ডলৈ ৰতন টাটাই পুনৰ জনাইছোঁ। অসমৰ উদ্যোগ খণ্ডলৈ ৰতন টাটাই আগবঢ়াইছে প্ৰভূত অৰিহণা। টাটা গ্ৰুপৰ উদ্যোগত জাগীৰোডত নিৰ্মাণ হৈ আছে ছেমি কণ্ডাক্টৰ প্ৰকল্প। 27,000 কোটি টকাৰ প্ৰকল্পটোৱে সলনি কৰিব অসমৰ প্ৰেক্ষাপট। প্ৰকল্পৰ বাবে অসমৰ 1500 যুৱক যুৱতীক প্ৰশিক্ষণ দিছে টাটা গ্ৰুপে। কৰ্মসংস্থাপন লাভ কৰিব হাজাৰ হাজাৰ অসমীয়াই। অসমৰ চিকিৎসা খণ্ডলৈ ৰতন টাটাৰ আছে অনন্য অৱদান। ৰতন টাটাৰ উদ্যোগত অসমত স্থাপন হৈছে কেইবাখনো কেন্সাৰ হাস্পাতাল। কেন্সাৰ হাস্পাতালৰ বাবে 2018 চুক্তি কৰিছিল টাটা ট্ৰাষ্টে। 2022 পৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ডিব্ৰুগড়ত মুকলি কৰিছিল 6খন কেন্সাৰ হাস্পাতাল। অসমৰ 34খন পলিটেকনিক গঢ়াৰ দায়িত্ব লৈছিল ৰতন টাটাই। 43খন ITIক উৎকৃষ্ট ৰূপত গঢ়াৰো দায়িত্ব লৈছিল ৰতন টাটাই। কাৰিকৰী শিক্ষাৰ বাবে অসমত 2390 কোটি টকা বিনিয়োগ কৰিছিল ৰতন টাটাই। 2022-3 মে'ত অসম চৰকাৰৰ সৈতে এই চুক্তি কৰিছিল ৰতন টাটাই। ৰতন টাটাক মৰণোত্তৰভাৱে ভাৰত ৰত্ন প্ৰদানৰ প্ৰস্তাৱ মহাৰাষ্ট্ৰ চৰকাৰৰ। কেবিনেট বৈঠকত মহাৰাষ্ট্ৰ চৰকাৰৰ প্ৰস্তাৱ গ্ৰহণ। বিশিষ্ট উদ্যোগপতিগৰাকীলৈ শ্ৰদ্ধাঞ্জলি জনাই এই সিদ্ধান্ত মহাৰাষ্ট্ৰ চৰকাৰৰ। ভাৰতৰ উদ্যোগ জগতৰ মহিৰুহ ৰতন টাটাৰ দেহাৱসানত গভীৰ শোক প্ৰকাশ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। একযোগে শোক প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে। ৰতন টাটাৰ বিয়োগত মুকেশ আম্বানীৰ শোক প্ৰকাশ। টাটাৰ মৃত্যুৰ দিনটো ভাৰতবাসীৰ বাবে অতি দুখৰ দিন বুলি অভিহিত কৰিলে আম্বানীয়ে। ৰতন টাটাৰ বিয়োগ কেৱল টাটা গ্ৰুপৰে ক্ষতি নহয়, প্ৰতিজন ভাৰতীয়ৰ বাবে বৃহৎ ক্ষতি বুলি প্ৰকাশ কৰে মুকেশ আম্বানীয়ে। প্ৰখ্যাত উদ্যোগপতি ৰতন টাটাৰ বিয়োগত শোক প্ৰকাশ কৰিছে গুগলে। ভাৰত নিৰ্মাণত প্ৰভূত অৰিহণা আগবঢ়োৱা প্ৰখ্যাত উদ্যোগপতিগৰাকীৰ দেহাৱসানত সামাজিক মাধ্যমযোগে গভীৰ শোক প্ৰকাশ কৰে গুগলৰ CEO সুন্দৰ পিচাইয়ে। উদ্যোগ জগতৰ টাইটান ৰতন টাটাৰ মৃত্যুত শোক প্ৰকাশ কৰিছে নেপালৰ প্ৰধানমন্ত্ৰী KP শৰ্মা অলিয়ে। দেশৰ বাবে ৰতন টাটাই যি অৱদান আগবঢ়াইছে সেয়া অতুলনীয়। ৰতন টাটাৰ মৃত্যুত একযোগে গভীৰ শোক প্ৰকাশ কৰিছে ভাৰতস্থিত আমেৰিকাৰ ৰাষ্ট্ৰদূত এৰিক গাটছেটিয়েও। ভাৰত তথা বিশ্ববাসী এজন বিশাল হৃদয়ৰ ব্যক্তিক হেৰুৱালে। ৰতন টাটাই দেশৰ সমৃদ্ধি আৰু সমতাৰ ভৱিষ্যত দেখিছিল। তেওঁৰ স্মৃতি আশীৰ্বাদ হওক বুলি মন্তব্য ৰাষ্ট্ৰদূতজনৰ। প্ৰখ্যাত উদ্যোগপতি ৰতন টাটাৰ মৃত্যুত একযোগে গভীৰ শোক প্ৰকাশ কৰে আমেৰিকাৰ দূতাবাসে। প্ৰবীণ উদ্যোগপতি ৰতন টাটা এগৰাকী ৰাষ্ট্ৰীয় আইকন। ৰতন টাটাৰ পৰিয়ালবৰ্গ, বন্ধু বান্ধৱ তথা ভাৰতৰ জনসাধাৰণলৈ সমবেদনা জনায় আমেৰিকাৰ দূতাবাসে।
Rotan Tatar Biogot Hok Prokak Mukemonti Doctor Himanta Biswa Sarma Samajik Madhyam Juge Hok Prokak Kore Ahomar Mukemonti Ahomar Manuhe Ejon Dangor Hridok Heruale Boli Prokak Kore Doctor Sarmai Tatai Ahomar Janosadharanor Hridoyot Ek Bishesh Sthan Dokhol Korisil Boli Montobyo Mukemonti Doctor Sarmai Prokhyat Vidyupati Rotan Tatar Mrityot Ek Juge Hok Prokak Korise Keralar Mukemonti Pinarayi Bijoyane Keralar Unnayonor Proti Tekhetor Obodan Hodai Smoroniyo Hoi Thakibo দেশের প্রতি রতন টাটার অবদান স্মরিলে কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোনোয়ালে রতন টাটা আধুনিক ভারত নির্মাণের ক্ষেত্রত অন্যতম উদ্যোক্তা আছিল কেবল ভারতেই নহয় বিশ্বজুড়ি সুনাম আছে রতন টাটার টাটার উৎপাদিত সামগ্রীর প্রতি অবগাঠ বিশ্বাস আছে বলে মন্তব্য সোনোয়ালৰ রতন টাটার মহাপ্রয়াণৰ পাছতে শোকস্তব্ধ নগাঁৱৰ বৰহমপুৰৰ এজন অনুৰাগী রতন টাটাক আদৰ্শ হিচাপে লৈছিল ৰাজীৱ কৈকিয়া নামৰ শিক্ষকজনে প্ৰায় 3 বছৰ পূৰ্বে লোকজনে নিজৰ ঘৰতে স্থাপন কৰিছিল টাটাৰ এটা আৱক্ষ্য মূৰ্তি দক্ষিণ কামৰূপৰ হিয়ালমাৰা সৰত অঘটন বজ্ৰপাতত মৃত্যুক আকোৱালি ললে এজন বৃদ্ধই ঘটনাত আহত আন দুজন নিহত লোকজন দেৱদাস আহত মুক্তাৰ আলী আৰু সান মহম্মদ আলী হাস্পতালত ভৰ্তি বিশিষ্ট সাহিত্যিক শশী ফুকনৰ চিকিৎসাৰ দায়িত্ব গ্ৰহণ ৰাজ্য চৰকাৰৰ জিএমচিএইচৰ আইচিইউত ভৰ্তি বিশিষ্ট সাহিত্যিকগৰাকী হৃদৰোগত আক্ৰান্ত হৈ জিএমচিএইচত চিকিৎসাধীন শশী ফুকন বিস্ময় আৰু প্ৰিয় হকীৰ প্ৰতিষ্ঠাপক সম্পাদক শশী ফুকন চাবুৱাৰ কাজিখোৱাত পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই ডক হাৱৈত বাগৰি পৰিল তীব্ৰবেগী বাছ দুৰ্ঘটনাত আহত বাছখনৰ কেইবাজন যাত্ৰী এখন অটোক অভাৰটেক কৰিবলৈ লওঁতে সংঘটিত হয় এই দুৰ্ঘটনা Hujai rail pathot mitode uddharokle sanchilla mrito lokjon Binod Chauhan homoniar hote Devi Durgar protima anibole goisil lokjon lokjonok hottar obhijog bhuktobhogi porialor Lamsakhong onchalor rail pathot uddhar mritode Niyashromikok Ujonilo joat badha Nemsur business jila committee aru Baghor gaon ancholi committee sodossho sokole ubhotai pothiale Niyashromikok Ujoni ahomor poriborte onno sthanot kam korar ahban Nemsur উজনি জাতীয় সংগঠনৰ নেতাৰ হৈতে ইটাভাটাৰ মালিকৰ গোপন বুজাবুজিৰ অভিযোগ নেমছৰ প্ৰয়োজনত নিয়া শ্ৰমিকক অসমৰ বাহিৰত ব্যৱস্থা কৰি দিয়াৰ আশ্বাস নেমছৰ বহিৰাজ্যৰ উদ্যোগৰ হৈতে যোগাযোগ অব্যাহত ৰখাবলৈ আশ্বাস নেমছৰ দক্ষিণ কামৰূপৰ দখলা গাঁৱত চুৰিকাণ্ড গৃহস্থ নথকাৰ সুযোগ লৈ চুৰে নগদ ধনৰ লগতে লুটি নিলে সোণৰ আ অলংকাৰ দখলা গাঁৱৰ প্ৰদীপ পাল নামৰ লোকজনৰ ঘৰত চুৰিকাণ্ড চুৰৰ সন্ধানত অব্যাহত আৰক্ষীৰ অনুসন্ধান পশ্চিম কার্বি আংলঙত হোকাবহ ঘটনা বনৰিয়া হাতীৰ আক্ৰমণত প্ৰাণ গলে গৰাকী মহিলাৰ মৃত মহিলা গৰাকী সুনামতি দেৱী খেৰনি থানাৰ অন্তৰ্গত বিহাৰী বস্তিত এই ঘটনা কুৱা খাদ্যৰ সন্ধানত অঞ্চলটোত প্ৰৱেশ কৰিছিল হাতীৰ এটা জাকে বন্যহস্তীৰ আক্ৰমণত মহিলাৰ মৃত্যুৰ পাছতে ৰাইজৰ ক্ষোভ বন বিভাগৰ বিৰুদ্ধে উলাই আহিল বিহাৰী বস্তিৰ স্থানীয় লোকসকল বন বিভাগে সমস্যাক গুৰুত্ব নিদিয়াৰ অভিযোগ ক্ষুব্ধ ৰাইজৰ ঘটনাত ৰাইজে বিচাৰিলে মুখ্যমন্ত্ৰীৰ সহায় সামগ্ৰীৰ বৰালি গাঁৱত বন্যহস্তীৰ উপদ্ৰৱ বন্যহস্তীয়ে ভাঙি লণ্ডভণ্ড কৰিলে দুটাকৈ বাসগৃহ হহ বিঘা ভূমিৰ শস্য নষ্ট কৰিলে বনৰীয়া হাতীয়ে খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰিছে জাক জাক হাতীয়ে পূজাৰ আনন্দৰ মাজতে গোলাঘাটৰ কমাৰবন্ধা আঠাবাৰীত পথ দুৰ্ঘটনা তীব্ৰবেগী বাইকে খুন্দিয়ালে বলেৰো বাহনত দুৰ্ঘটনাত গুৰুতৰভাৱে আহত দুজন বাইক আৰোহী আহত দুজনক যোৰহাট চিকিৎসা মহাবিদ্যালয় হাস্পতালত ভৰ্তি গোসাইগাঁৱৰ সেৰফাংগুৰিত দপ দপকৈ জ্বলিল ব্ৰয়লাৰ মুৰ্গী কঢ়িওৱা বাহন 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সেৰফাংগুৰিৰ জয়পুৰ ট্ৰাম লাইনত এই ঘটনা কথমটি প্ৰাণ ৰক্ষা বাহন চালক আৰু হেণ্ডিমেনৰ যান্ত্ৰিক বিজুতিৰ বাবে চলন্ত অৱস্থাত জ্বলি উঠে বাহনখন কৰ্মক্ষেত্ৰে বহিৰাজ্যলৈ গৈ নিৰুদ্দেশ অসমৰ এজন লোক নিৰুদ্দিষ্ট লোকজন মেৰাপানীৰ কমতাপুৰ গাঁৱৰ নাগেশ্বৰ মেছ ৰেলযোগে হায়দৰাবাদলৈ যাত্ৰাৰ সময়তে ছেকেন্দ্ৰাবাদ ৰেল ষ্টেচনৰ পৰা নিৰুদ্দেশ লোকজন মেৰাপানী আৰক্ষী থানাত এজাহাৰ পৰিয়ালটোৰ গোসাইগাঁৱত বজ্ৰপাতত বিস্তৰ ক্ষয়ক্ষতি বজ্ৰপাতত জ্বলিলে ঘৰৰ বৈদ্যুতিক মিটাৰ সৌভাগ্যক্ৰমে ৰক্ষা পৰে পৰিয়ালৰ লোকসকল বজ্ৰপাতত মৃত্যু হয় পৰিয়ালটোৰ দুটা পশুধনৰ সাবিত্ৰী জিন্দালে সমৰ্থন কৰিব বিজেপিক হাৰিয়ানা তিনি নিৰ্দলীয় প্ৰাৰ্থীয়ে সমৰ্থন জনাব বিজেপিক সাবিত্ৰী জিন্দালৰ লগতে দেৱেন্দ্ৰ কাদিয়ান ৰাজেশ জুনেও সমৰ্থন জনাব বিজেপিক 8 অক্টোবৰত হাৰিয়ানা নিৰ্বাচনৰ ফলাফল ঘোষণা কৰা হৈছে মুখ্যমন্ত্ৰী গুহটি ধৰিলে গৌৰৱ গগৈয়ে কংগ্ৰেছ দলে ভেন পাৰ্টিক ধন প্ৰদান নকৰাৰ অভিযোগ সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ প্ৰত্যুত্তৰ কংগ্ৰেছ সাংসদজনৰ হাৰিয়ানা নিৰ্বাচনী ফলাফল সন্দৰ্ভত প্ৰতিক্ৰিয়া গৌৰৱৰ ডিমা হাছাউট কংগ্ৰেছৰ সজাতি দল জিলাখনত চৰকাৰে আদানী গ্ৰুপক 9000 বিঘা ভূমি আবণ্টন দিয়াৰ অভিযোগ ডিমা হাছাউট উমৰাংশত উপস্থিত হৈ ক্ষেত্ৰভিত্তিক অধ্যয়ন কংগ্ৰেছৰ ভূপেন বৰা নেতৃত্বত যোৱা দলটোত থাকে ৰকিবুল হুছেইন দেৱব্ৰত শইকীয়া জাকিৰ হুছেইন চিকদাৰসহ কেইবাজনো নেতা
হারিয়ানা নির্বাচনী ফলাফলৰ পৰা শিক্ষা লব অসম কংগ্ৰেছে হারিয়ানাত নির্বাচনী সন্দৰ্ভত এনেদৰে প্ৰতিক্ৰিয়া নির্বাচনী ফলাফল সন্দৰ্ভত এইদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকো কঠোৰ সমালোচনা বৰাই লালসট উপস্থিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দুদিনীয়া কাৰ্যসূচীৰে ভিয়েণ্টিয়ানত উপস্থিত হয় প্ৰধানমন্ত্ৰী মোদী একৈশ সংখ্যক আছিয়ান ভাৰত আৰু ঊনৈশ সংখ্যক পূব এছিয়া সন্মিলনত অংশগ্ৰহণ কৰিব ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী লালসট ভাট ফৌ মন্দিৰ কমপ্লেক্সৰ পুনৰুদ্ধাৰ আৰু সংৰক্ষণ সম্পৰ্কীয় প্ৰদৰ্শনীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী লালসট ভাৰতৰ প্ৰত্নতাত্বিক জৰীপ সংস্থাৰ উদ্যোগত অনুষ্ঠিত হয় এই প্ৰদৰ্শনী ধৰ্মনগৰৰ কদমতলাৰ পৰিস্থিতিৰ বুজ ললে বিজেপি নেতা মুফাছৰ আলিয়ে বিজেপি নেতাজনে কদমতলা বজাৰ মছজিদ শনি মন্দিৰ স্থানীয় দোকান হিন্দু আৰু মুছলমান উভয় সম্প্ৰদায়ৰ ঘৰে ঘৰে গৈ শেহতীয়া পৰিস্থিতিৰ বুজ লয় ত্ৰিপুৰাৰ আগৰতলাত দুৰ্গোৎসৱৰ উৎসাহ দুৰ্গাবাৰী পূজাত ভিৰ কৰিলে ভিন্ন প্ৰান্তৰ ভক্তই আগৰতলাৰ কেইবাটাও পৰিয়ালে ব্যক্তিগতভাৱে আয়োজন কৰে দুৰ্গোৎসৱৰ চেন্নাই উৰিষ্যা ভৱনত দুৰ্গা পূজা উদযাপন চেন্নাইৰ অসম আধ্যাত্মিক সমাজে প্ৰথমবাৰৰ বাবে আয়োজন কৰে দুৰ্গোৎসৱৰ 9 অক্টোবৰৰ পৰা 12 অক্টোবৰলৈ 4 দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে দুৰ্গা পূজা ত্ৰিপুৰাৰ ৰাজধানী আগৰতলাত বিগ বাজেটত দুৰ্গা পূজা দেশবন্ধু চিত্তৰঞ্জন ক্লাব আৰু ইকটান যুৱ সংস্থাৰ উদ্যোগত অনুষ্ঠিত হৈছে দুখন বিগ বাজেটৰ পূজা আগৰতলা চহৰত ডিজনীলেণ্ডৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে পূজা মণ্ডপ সপ্তমীৰ পুৱাই দুৰ্গোৎসৱত বতৰৰ বিঘিনি বোকাময় হৈ পৰিল মহানগৰীৰ বহুকেইখন পূজাস্থলী হঠাতে অহা এজাক বৰষুণৰ বাবে বোকাময় হৈ পৰিল বিষ্ণুপুৰ সাৰ্বজনীন পূজা মণ্ডপ প্ৰতিকূল বতৰৰ বাবে ধেমাজিত ম্লান পৰিছে পূজাৰ উৎসাহ ধেমাজিত বুধবাৰৰ পৰা অব্যাহত আছে বৰষুণ সম্পূৰ্ণকৈ পূজা আয়োজন কৰিব নোৱাৰিলে চিলাপথাৰ নগৰৰ গোল্ডেন ক্লাবৰ পূজা সমিতিয়ে দেৱী দুৰ্গাৰ সপ্তমী অষ্টমীত বিহিত পূজা অৰ্চনা দেৱী দুৰ্গাৰ বন্দনাৰে মুখৰিত হৈ পৰে ৰাজ্যৰ দুৰ্গোৎসৱস্থলীসমূহ মহিষমৰ্দিনীৰ আশীষ ল'বলৈ পূজা মণ্ডপে মণ্ডপে ভিৰ কৰিছে ভক্তই ঢাক ঢোলৰ শব্দ আৰু পুৰোহিতৰ মন্ত্ৰোচ্চাৰণেৰে মুখৰিত হৈ পৰিছে আকাশ বতাহ শিৱসাগৰত দুৰ্গোৎসৱৰ পাৰ ভঙা উৎসাহ শিৱসাগৰৰ ঐতিহাসিক দেৱী দৌলত ভিন্ন প্ৰান্তৰ ভক্তৰ সমাৱেশ মনোবাঞ্ছা পূৰণ আৰু মংগল কামনাৰে দেৱী দুৰ্গাক আৰাধনা ভক্তৰ উত্তৰ গুৱাহাটীতো দুৰ্গোৎসৱৰ উলাহ দেৱী দুৰ্গাৰ আশীষ ল'বলৈ ঐতিহাসিক দীৰ্ঘেশ্বৰী দেৱালয়ত সমাগম ঘটে ভিন্ন প্ৰান্তৰ ভক্ত দৰ্শনাৰ্থী বলিবিধান প্ৰথাৰে দুৰ্গতিনাশিনী দেৱী দুৰ্গাৰ পূজা অৰ্চনা ৰঙাপুৰত ব্যতিক্ৰমী ৰূপত দেৱী দুৰ্গাক পূজা অৰ্চনা সনাতন ধৰ্মমণ্ডলী নামঘৰ পূজা সমিতিয়ে কংক্ৰিটেৰে নিৰ্মাণ কৰিছে দেৱী দুৰ্গাৰ প্ৰতিমা দুৰ্গোৎসৱ উপলক্ষে উলিওৱা হ'ল ধৰ্মীয় শোভাযাত্ৰা কলিয়াবৰত পূজা চালে মন্ত্ৰী কেশৱ মহন্তই বন্তি প্ৰজ্বলন কৰি শিলঘাটৰ সাৰ্বজনীন দুৰ্গা পূজা মুকলি কৰিলে মন্ত্ৰী কেশৱ মহন্তই এইবেলি শিলঘাট সাৰ্বজনীন দুৰ্গা পূজা সম্পূৰ্ণ কৰিলে 125টা বছৰ দুৰ্গোৎসৱক লৈ উখল মাখল গহপুৰ কলকাতাৰ ঢাকিৰ ঢাকেৰে মুখৰিত গহপুৰৰ শ্ৰী শ্ৰী দুৰ্গা মন্দিৰ অধিক সংখ্যক ভক্তৰ সমাগমে উৎসাহিত কৰি তুলিছে দুৰ্গা পূজা আয়োজক সমিতিক গহপুৰৰ ভিন্ন প্ৰান্তত ভক্তৰ ভিৰ কৰিছে এনেদৰে পূজাস্থলীসমূহত তেজপুৰবাসীৰ মাজতো পূজাৰ উৎসাহ দেৱী বন্দনাৰে মুখৰিত হৈ পৰিছে তেজপুৰৰ মাজগাঁও সাৰ্বজনীন দুৰ্গা পূজাস্থলী পূজাস্থলীত ভিন্ন ধৰ্মীয় কাৰ্যসূচীৰ লগতে আয়তীসকলে পৰিৱেশন কৰে নাম প্ৰসংগ দুলীয়াজানত দুৰ্গোৎসৱৰ আনন্দ বিগ বাজেটেৰে অনুষ্ঠিত হৈছে দুলীয়াজানৰ টিপলেং পুৰণি ঘাট তেলীয়া পূজা আলোকসজ্জা ব্যয় বিহুল প্ৰতিমা অত্যাধুনিক কাৰিকৰী কৌশলেৰে চমক দিছে পূজা আয়োজক কমিটিয়ে 82 বছৰ সম্পূৰ্ণ কৰিলে দুলীয়াজানৰ তেলিয়াৰ দুৰ্গা পূজাই সাংসদ ৰামেশ্বৰ তেলীৰ পৰিয়ালে আয়োজন কৰি আহিছে পূজা দুলীয়াজানৰ টিপলিং পুৰণি ঘাট তেলীয়া পূজাত পুৱাই পূজা অৰ্চনা কৰি দেৱী দুৰ্গাৰ আশীষ বিচাৰিলে ৰাজ্যসভাৰ সাংসদ ৰামেশ্বৰ তেলীয়ে ডিব্ৰুগড়ত পূজা চালে কংগ্ৰেছ সাংসদ গৌৰৱ গগৈয়ে ডিব্ৰুগড়ৰ আমোলাপট্টি ৰাজহুৱা নামঘৰৰ প্ৰাংগণত অনুষ্ঠিত কৰা পূজাস্থলীত দেৱী দুৰ্গাৰ আশীষ ল'লে গৌৰৱ গগৈয়ে শান্তিপাৰাৰ সুভাষ পল্লী মিলনজ্যোতিৰ পূজাৰ 3খন পূজাত উপস্থিত হয় কংগ্ৰেছ নেতাজন দেৱী দুৰ্গাৰ আৰাধনা সাংসদ পৰিমল শুক্লবৈদ্যৰ ঘৰত অনুষ্ঠিত হৈছে দুৰ্গা পূজা প্ৰতি বছৰে সাংসদজনৰ পৰিয়ালে অনুষ্ঠিত কৰি আহিছে দুৰ্গা পূজাৰ ব্যক্তিগত পূজাখনত অংশগ্ৰহণ কৰে ভিন্ন প্ৰান্তৰ লোকে তিতাবৰৰ পূজা মণ্ডপে মণ্ডপে বিধায়ক ভাস্কৰ জ্যোতি বৰুৱা গৃহ সমষ্টিৰ পূজাস্থলীসমূহ পৰিদৰ্শন কৰি আয়োজক সমিতিসমূহৰে মত বিনিময় কৰে বিধায়ক ভাস্কৰ জ্যোতি বৰুৱাই
Dibrugarhot Durgotsobot Botorot Bidhi Pothali Nikhare Pora Puwaloi Nerane Pora Borokhon Dibrugarhot Protikul Botorot Devi Durgar Akhit Loboloi Ulai Ahil Bhokto Aru Darshonathi Sokol Nogaon Devi Durgar Khoujsho Protima Nirman Kora Hoise 51 Foot Uchchotar Durgar Protima Khoujsho Devi Protimai Akorhon Korise Bhinno Prantor Bhokto Aru Darshonathi Devi Durgar Akhit Loboloi Bhir Kore Bhokto Sokole 99 বছৰত ভৰি দিলে মহানগৰীৰ উজান বজাৰৰ বিষয়া পৰিয়ালৰ পূজাই পূৰ্বৰ দৰে জাকজমকতাৰে পালন কৰা হৈছে দুৰ্গা পূজা অহা বছৰ দুৰ্গোৎসৱৰ শতবৰ্ষ উদযাপন কৰিব বিষয়া পৰিয়ালে বঙাইগাঁৱৰ বাঘেশ্বৰী মন্দিৰত ভক্তৰ ভিৰ ৰজাদিনীয়া পৰম্পৰা ৰক্ষা কৰি বাঘেশ্বৰীত মন্দিৰত চলিছে দেৱী দুৰ্গাৰ পূজা বাঘেশ্বৰী মন্দিৰত দেৱীৰ মূৰ্তিৰ হলনি বেদী তৰুৱাল এখনত পূজা অৰ্চনা কৰা হয় গুৱাৰে পৰা মন্দিৰটোত ভিৰ কৰে ভিন্ন প্ৰান্তৰ ভক্ত নমলিগড়ৰ মৰঙীৰ দুৰ্গোৎসৱৰ উছা মৰঙীৰ স্বৰ্গদে বাগে ৰাজেশ্বৰ সিংহৰ দুৰ্গা দেৱালয়ত উখল মাখল পৰিবেশ বৃহস্পতিবাৰৰে পৰা আৰম্ভ দেৱী দুৰ্গাৰ স্থায়ী প্ৰতিমাৰ পূজা অৰ্চনা দেৱালয়খনত সমাগম ঘটে ভিন্ন প্ৰান্তৰ ভক্তৰ 119টা বৰ্ষ গৰকিলে জাগিৰোডৰ বাৰুৱাৰী পূজাই আধুনিক জাকজমকতা পৰিহাৰ কৰি সম্পূৰ্ণ বৈদিক আৰু ধৰ্মীয় পৰম্পৰাৰে অনুষ্ঠিত হয় পূজা ভিন্ন ধৰ্মীয় কাৰ্যসূচীৰ লগতে পূজাস্থলীত পৰিবেশিত হয় উজাপালি আৰু বৰঢল গুৱালপাৰা দুৰ্গোৎসৱৰ আনন্দ গুৱালপাৰা চহৰৰ মাছ কালীবাৰী পূজা মণ্ডপত ভক্তৰ ভিৰ আতক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে পূজা মণ্ডপ হুৱাই ভিন্ন প্ৰান্তৰ ভক্তৰ ভিৰ কৰে কালীবাৰী পূজাত দুৰ্গোৎসৱৰ বাবে লোকাৰণ্য কাজিৰঙাৰ মহামায়া শ্ৰী শ্ৰী কাক গোহানী দুৰ্গা থান চাৰিদিনীয়া কাৰ্যসূচীৰে থানখনত অনুষ্ঠিত হৈছে দুৰ্গা পূজা কাজিৰঙালৈ অহা দেশী বিদেশী পৰ্যটকে অংশ লয় এই পূজাত 300 বছৰৰ পূৰ্বৰে পৰা থানখনত চলি আহিছে দুৰ্গা পূজা কলিয়াপুৰৰ সুলুঙৰ দলাপানি গাঁৱত এজন কিশোৰে অনুষ্ঠিত কৰিছে দুৰ্গা পূজা নিজে দেৱী দুৰ্গাৰ প্ৰতিমা নিৰ্মাণ কৰি পূজা অনুষ্ঠিত কৰিছে অভয় বিশ্বকৰ্মাই অষ্টম শ্ৰেণীত অধ্যয়নৰত অভয় বিশ্বকৰ্মা দুৰ্গোৎসৱক লৈ ঢেকিয়াজুলিত উখল মাখল পৰিবেশ ঢেকিয়াজুলিৰ অন্যতম তৰুণ সমিতি দুৰ্গা পূজা সমিতিৰ দুৰ্গামতীয়ে দৃষ্টি আকৰ্ষণ কৰিছে বাঙালীসকলৰ পৰম্পৰাগত সাজেৰে সজোৱা হৈছে দেৱী দুৰ্গাৰ প্ৰতিমা পূজা চাবলৈ ভিৰ কৰিছে ভিন্ন প্ৰান্তৰ লোকে 115 বছৰত ভৰি দিলে নাজিৰাৰ দুৰ্গা পূজাই নাজিৰা নগৰৰ মাজমজিয়াৰ পূজা মন্দিৰৰ স্থায়ী মণ্ডপত অনুষ্ঠিত হৈছে দুৰ্গোৎসৱ নাজিৰাৰ ৰাইজৰ সহযোগত আয়োজন কৰা হৈছে দুৰ্গা পূজা তিয়কত দুৰ্গা পূজাৰ উছাহ তিয়কৰ ৰাধা কৃষ্ণ মন্দিৰত পুৰাতন পৰম্পৰা ৰক্ষা কৰিম সমাপন হল মহাসপ্তমী পূজা পুৱাৰে পৰা মা দুৰ্গাৰ আশীৰ্বাদ বিচাৰি মন্দিৰটোত ভিৰ কৰে ভিন্ন প্ৰান্তৰ ভক্ত আৰু দৰ্শনাৰ্থীয়ে আজিও পুৱাই আৰম্ভ হয় সন্ধি পূজা অষ্টমীৰ যথাবিহিত পূজাৰ পিছতে আৰম্ভ হৈছে নৱমীৰ পূজা দুৰ্গোৎসৱৰ জৰিয়তে ভাষা ৰক্ষাৰ আন্দোলন কোকৰাঝাৰৰ ৰবীন্দ্ৰনগৰ দুৰ্গা পূজা উদযাপন কমিটিৰ ব্যতিক্ৰমী পদক্ষেপ মাতৃভাষাৰ থিম লৈ নিৰ্মাণ কৰা হৈছে পূজা মণ্ডপ ৰবীন্দ্ৰনগৰৰ পূজা মণ্ডপত উজ্বলিছে মাতৃভাষা মহানগৰীৰ ৰিহাবাৰী বিলপাৰ পূজা সমিতিয়ে গৰকিলে 58টা বছৰ সম্পূৰ্ণৰূপে বাহিৰে নিৰ্মাণ কৰা হৈছে পূজা মণ্ডপ বৰপেটা আৰু নলবাৰী শিল্পীসকলে নিৰ্মাণ কৰিছে পূজা মণ্ডপ 25 লাখ টকা ব্যয়ৰ সাপেক্ষে নিৰ্মাণ কৰা হৈছে মণ্ডপ তেজপুৰত মহিলাৰ দ্বাৰা পৰিচালিত হৈছে এখন পূজা তেজপুৰ চহৰৰ নতুনপাৰা মহিলা সমিতিয়ে সুচাৰুৰূপে অনুষ্ঠিত কৰি অহা পূজাই এইবেলি ভৰি দিছে 23 বছৰত বেবেজিয়াৰ চকলাঘাট সোনাইপাৰ গৌৰীনাথ শিৱ মন্দিৰ প্ৰাংগণত অনুষ্ঠিত হৈছে দুৰ্গা পূজা দেৱী দুৰ্গাৰ আশীষ লবলৈ ভিন্ন প্ৰান্তৰ ভক্তৰ সমাৱেশ ঘটিছে গৌৰীনাথ মন্দিৰলৈ বঙাইগাঁও ৰঘুনন্দপুৰত 321 সংখ্যক দুৰ্গোৎসৱ কোচ ৰজা নৰনাৰায়ণৰ পৃষ্ঠপোষকতাত 1703 চনত আৰম্ভ হৈছিল এই পূজা বাহ্যিক জাকজমকতাৰ সলনি আধ্যাত্মিক ৰীতি নীতিৰ মাজেৰে দুৰ্গোৎসৱৰ এই পূজা অনুষ্ঠিত হৈছে কাজিৰঙাৰ ঢেকীয়াপতীয়া বাঘ দেখি উৎফুল্লিত পৰ্যটক গহৰা বনাঞ্চলৰ দাফলাং বন শিবিৰৰ কাষতে পৰ্যটকৰ দলে প্ৰত্যক্ষ কৰিলে ঢেকীয়াপতীয়া বাঘ টুৰিষ্ট গাইড জিতেন বৰাৰ কেমেৰাত আবদ্ধ হল বাঘ বিচৰণৰ এই নান্দনিক দৃশ্য গোসাইগাঁও জগতগুৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 576 সংখ্যক জন্মোৎসৱৰ প্ৰস্তুতি তিনিদিনীয়া কাৰ্যসূচীৰে 12, 13 আৰু 14 অক্টোবৰত গোসাইগাঁৱৰ শ্ৰীমন্ত শংকৰদেৱ শাখা সত্ৰত অনুষ্ঠিত হ'ব জন্মজয়ন্তীৰ কাৰ্যসূচী শেষৰ দিনা প্ৰদৰ্শিত হ'ব অংকীয়া নাট বেবেজিয়াৰ সোনাইপাৰত পূজা চালে বিধায়ক ৰূপক শৰ্মাই সোনাইপাৰৰ গৌৰীনাথ মন্দিৰত পূজা অৰ্চনা কৰি দেৱী দুৰ্গাৰ আশীষ কামনা কৰিলে নগাঁও সমষ্টিৰ বিধায়কজনে
দুলিয়াজানৰ জয়নগৰ সার্বজনীন পূজা মণ্ডপে দৃষ্টি হৰিছে ৰাইজৰ গ্ৰন্থাগাৰৰ আহিত নিৰ্মাণ কৰা হৈছে পূজা মণ্ডপ পূজা মণ্ডপৰ বাহিৰে ভিতৰে সজোৱা হৈছে অসমীয়া সাহিত্যৰ কান্দাৰীসকলৰ গ্ৰন্থৰ প্ৰতিচ্ছবি শিৱসাগৰৰ দুৰ্গোৎসৱত সম্প্ৰীতিৰ বাৰ্তা মছজিদৰ কাষতে উদযাপন দুৰ্গা পূজা মছজিদৰ কাষতে নিৰ্মাণ কৰা হৈছে নৱ যুৱক দুৰ্গোৎসৱ সমিতিৰ পূজা মণ্ডপ আজান দিয়াৰ সময়ত বন্ধ হৈ পৰে দুৰ্গা পূজাৰ মণ্ডপৰ লগতে পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ দুৰ্গোৎসৱক লৈ উখল মাখল নলবাৰী নলবাৰীৰ বগলছ ৰোডৰ 55 সংখ্যক সাৰ্বজনীন দুৰ্গা পূজাস্থলীত ভিৰ কৰে ভিন্ন প্ৰান্তৰ ভক্ত আৰু দৰ্শনাৰ্থীয়ে পূজালৈ আহিল ভিন্ন প্ৰান্তৰ ভক্ত মহানগৰীত কাৰ্বি সমাজে পালন কৰিছে ৰজাদিনীয়া দুৰ্গা পূজা পূজাক লৈ থপ থপ নালাপাৰা বুলিয়া গোসাঁই থান পূজাত অংশ ল'বলৈ কাৰ্বি সমাজৰ জনজাতীয় সাজ পোছাক পৰিধান কৰি আহিল ভক্ত কোচ ৰজা নৰনাৰায়ণৰ দিনৰ পৰাই আৰম্ভ হৈছিল এই পূজা ৰঙিয়াৰ ভট্টপাৰাৰ দুৰ্গোৎসৱত নাই জাক জমকতা জাক জমকতাৰ পৰিৱৰ্তে চলে কেৱল বৈদিক পূজা ভট্টপাৰাৰ দক্ষিণা কালী মন্দিৰত বিগত 510 বছৰ ধৰি কালী মন্দিৰত এনেদৰে চলি আহিছে দেৱী দুৰ্গাৰ আৰাধনা ঢাক বজাই পূজাৰ আনন্দ ললে বিধায়ক প্ৰশান্ত ফুকনে ডিব্ৰুগড়ৰ শান্তিপাৰাৰ দুৰ্গা পূজাত ব্যতিক্ৰমী ৰূপত দেখিবলৈ পোৱা হ'ল ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনক দীৰ্ঘ সময়ত ঢাক বাদনত ব্যস্ত হৈ পৰিল বিধায়ক ফুকন নগাঁৱত পৰিবহণ বিভাগৰ অভিনৱ পদক্ষেপ হেলমেট নিপিন্ধা বাইক আৰোহীক পূজাৰ উপহাৰ হিচাপে আগবঢ়ালে হেলমেট হেলমেট উপহাৰেৰে পথ সুৰক্ষাৰ কাৰ্যসূচী মুকলি বিধায়ক ৰূপক শৰ্মাৰ জৰিমনাৰ সলনি উপহাৰ প্ৰদানেৰে সজাগতাৰ চেষ্টা বিভাগটোৰ দুৰ্গোৎসৱ উপলক্ষে লোকাৰণ্য বাক্সাৰ পুৰাণ শ্ৰীপুৰ দেৱালয় অতি পুৰণি দেৱালয় হিচাপে বিবেচিত পুৰাণ শ্ৰীপুৰত প্ৰতি বছৰে পূজাৰ সময়ত ভক্তৰ যথেষ্ট ভিৰ পৰিলক্ষিত হয় দেৱালয়ত সেৱা আগবঢ়াই দেৱী দুৰ্গাৰ আশীষ কামনা কৰিলে ভক্তসকলে আমিনগাঁৱত অনুষ্ঠিত হৈছে 14খন দুৰ্গা পূজা আমিনগাঁৱৰ কালীবাৰীৰ পূজা মণ্ডপত এইবেলিও আকৰ্ষণীয় বিভিন্ন দৃষ্টিনন্দন পৰিৱেশে বিৰাজ কৰে জাক জমকতাৰ লগতে আধ্যাত্মিকতাৰো সমাৱেশ ঘটিছে কালীবাৰী পূজা মণ্ডপত 54 বছৰ গৰকিলে কালীবাৰী দুৰ্গা পূজাই দুৰ্গোৎসৱক লৈ উথপ থপ গুৱাহাটী মহানগৰী পূজা মণ্ডপে মণ্ডপে নানা ৰঙীয়া লোকজ্জাৰ সমাহাৰ পূজা মণ্ডপসমূহত ভিৰ বাঢ়িছে ভক্ত আৰু দৰ্শনাৰ্থী পূজাৰ বাবে গুৱাহাটী মহানগৰীত তীব্ৰ যানজট ৰঙিয়াৰ ৰাজপথত জীৱন্ত দুৰ্গা হনুমানসহ ৰাম লক্ষ্মণ সীতা বনগাঁও বাৰোৱাৰী শ্ৰী শ্ৰী দুৰ্গা পূজাৰ ৰূপালী জয়ন্তী সমাৰোহ উপলক্ষে ৰঙিয়া নগৰৰ মূল পথসমূহেৰে উলিওৱা হ'ল ধৰ্মীয় শোভাযাত্ৰা 97 বছৰ গৰকা মৰাণৰ খোৱাংঘাটৰ সোণোৱাল ভৱন চৌহদ স্থিত দুৰ্গা পূজা মণ্ডপত উপস্থিত হৈ মা দুৰ্গাৰ ওচৰত আঁঠু লৈ সেৱা জনালে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে মন্ত্ৰীজনক সংগ দিয়ে মন্ত্ৰী বিমল বৰা বিধায়ক চক্ৰধৰ গগৈয়ে দুৰ্গোৎসৱ উপলক্ষে শ্বিলঙত ব্যতিক্ৰমী কাৰ্যসূচী বলি বিধান প্ৰথা বৰ্জন কৰা পূজা সমিতিৰ নেতৃত্বক সম্বৰ্ধনা জনালে শ্বিলঙৰ নাৰী শক্তি শ্বিলং দৰ্শনৰ লগতে প্ৰকৃতিপ্ৰেমী সংগঠনসমূহে টেনিছৰ পৰা অৱসৰ ঘোষণা ৰাফেল নাডালৰ ডেভিছ কাপৰ পিছতে টেনিছৰ পৰা অৱসৰ ল'ব 22 বাৰৰ গ্ৰেণ্ড শ্লেম চেম্পিয়ন ৰাফেল নাডালে অভিলেখ সংখ্যক 14টা ফ্ৰেঞ্চ অ'পেন খিতাপ দখল কৰিছে টেনিছ তাৰকাগৰাকীয়ে বোকাখাটত বিহৰাৰ মিকিৰ চাঙত হাতী মানুহৰ সংঘাত দূৰীকৰণৰ পদক্ষেপ স্বেচ্ছাসেৱী সংগঠনৰ গাঁওবাসীৰ মাজত অত্যাধুনিক টৰ্চ লাইট বিতৰণ সামাজিক সংগঠন ফেংচিংবৰ হেৰিটেজৰ দ্য কৰ্বেট ফাউণ্ডেশ্যনৰ সহযোগত ৰূপায়ণ কৰে এই কাৰ্যসূচী কলিয়াবৰত পথ সুৰক্ষা সপ্তাহ পালন কলিয়াবৰৰ ব্যৱসায়ৰ কেন্দ্ৰস্থল জখলাবন্ধাত পথ সুৰক্ষা দিৱসৰ লগত সংগতি ৰাখি পৰিবহণ মন্ত্ৰী কেশৱ মহন্তই দুচকীয়া বাহনৰ চালক আৰু আৰোহীৰ মাজত বিতৰণ কৰে হেলমেট দুৰ্গা পূজাত মণ্টে কাৰ্লোৱে দিছে বিশেষ অফাৰ মণ্টে কাৰ্লোত আপুনি পাব বিভিন্ন ডিজাইনৰ সাজ পোছাক কণ কণ শিশু মহিলা আৰু পুৰুষৰ বাবে আকৰ্ষণীয় কালেকশ্যন আছে প্ৰতিবিধ কাপোৰতে বিশেষ ৰেহাইৰ ব্যৱস্থা কৰা হৈছে দুৰ্গা পূজাৰ সময়ত কেণ্ডি ফ্লছে আগবঢ়াইছে বিশেষ সুবিধা শিশুৰ প্ৰয়োজনীয় প্ৰতিবিধ সামগ্ৰী উপলব্ধ কেণ্ডি ফ্লছত পূজা উপলক্ষে কালাপাহাৰৰ পূৰ্ণশ্ৰী প্ৰিয়া মাৰ্কেটত কেণ্ডি ফ্লছ কোম্পানীৰ কাপোৰ বিচাৰি গ্ৰাহকৰ ভিৰ
সোণাৰী নগৰৰ ৰাজপথত নতুন অসমীয়া ছবি জয় হনুমানৰ প্ৰচাৰ হনুমানৰ ৰূপ লৈ ঐতিহাসিক ধুদৰ আলীৰ দুৰৱস্থাক লৈ সৰব হৈ পৰিল ছবিখনৰ অভিনেতা 18 অক্টোবৰত শুভমুক্তি লাভ কৰিব ছবিখনে আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ দেখোৰ এক নম্বৰ নিউজ